খবৰলৈ আহিছো যোৰহাটৰ পৰা উৰা মৰা বায়ুসেনাৰ সেই বিমানখনৰ 48 ঘণ্টাৰ পিছতো কোনো সংসূত্ৰ ওলোৱা নাই আৰু এই 48 ঘণ্টাৰ ভিতৰত বহু বিসংগতি ধৰা পৰিছে সেই বিমানখনৰ যিখন বিমান বায়ুসেনাৰ বিমান উৰা মাৰিছিল যোৰহাটৰ পৰা মেচুকালৈ সেই বিমানখনৰ এই পৰ্যন্ত সন্ধান পোৱা নাই 48 ঘণ্টা পাৰ হৈ গৈছে কিন্তু এতিয়াও সন্ধানহীন হৈ আছে আৰু বিমানখনত ধৰা পৰিছে বহুকেইটা ভয়ংকৰ আখোৱা কোনো আপাতকালীন লকেটৰ ব্যৱস্থা বিমানখনত নাছিলেই আৰু তেনেদৰেই উৰণ কৰি আছিল বিমানখন বিমান পৰিচালনাৰ যিটো ছফ্টৱেৰ থাকে সেইটো আছিল বহু পুৰণি বহু বছৰ ধৰি আপগ্ৰেড কৰা হোৱা নাছিল বিমানখনৰ সেই ছফ্টৱেৰ বৰ্তমান বিমান সন্ধানৰ বাবে ব্যৱহাৰ কৰা হৈছে পি এইট আই বিমান ব্যৱহাৰ কৰা হৈছে বায়ুসেনাৰ C-130 বিমান MI-17 হেলিকপ্টাৰো ব্যৱহাৰ কৰি থকা হৈছে যদিও ওলোৱা নাই ছেটেলাইট স্পাই এয়াৰক্ৰাফ্টৰ সহায় লোৱা হৈছে কিন্তু বিমানখনৰ ধ্বংসাৱশেষ ওলোৱা নাই স্থলসেনা অৰুণাচল পুলিচেও আৰম্ভ কৰিছে ব্যাপক অভিযান অধিক জানিবলৈ আমি সংযোগ স্থাপন কৰিছোঁ নিউজ এডিটৰ দীক্ষিত শৰ্মাৰ সৈতে দীক্ষিত শৰ্মাৰ প্ৰথম কথা বিমানখন চীনা সীমান্তত নিখোজ হৈছে আৰু এতিয়ালৈকে ধ্বংসাৱশেষ কিন্তু ওলোৱা নাই ক'ত গ'ল বিমানখন আচলতে চাওক ঋতুস্মিন শৰ্মা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে এই যিখন বিমান 48 ঘণ্টাৰ পূৰ্বে যোৰহাটৰ পৰা উৰি গৈছিল সেইখন অৰুণাচলৰ যি পশ্চিম ছিংগা জিলা আছে তাৰ চীন সীমান্তত তাৰ অন্তিমবাৰৰ বাবে ট্ৰেক কৰা হৈছিল বা তাৰ গ্ৰাউণ্ড কণ্ট্ৰলৰ লগত তেওঁৰ সম্পৰ্ক আহিছিল তাৰ পাছৰ পৰা সম্পৰ্ক ছেদ হৈ গৈছে তাৰপিছতে সম্পৰ্ক ছেদ হৈছিল বিমানখনৰ লগত তাৰপাছত এতিয়া দেখা পোৱা গৈছে যে বহু আসোৱাহ আছিল বিমানখনত তাৰ যিটো ইমাৰ্জেঞ্চি লোকেটৰ থাকে কাৰণ যদি কেতিয়াবা কোনোবা এখন বিমান কেতিয়াবা নিখোজ হয় তাক ট্ৰেক কৰিবৰ কাৰণে সেই বিমানখন ক'ত আছে সেইটো সন্ধান উলিয়াবৰ কাৰণে ইমাৰ্জেঞ্চি লোকেটৰ বুলি এটা ছিষ্টেম থাকে বিমানত কিন্তু এই বিমানখনত সেই ছিষ্টেমটো নাছিলেই তাৰ উপৰিও বিমান সেৱাৰ বাবে যিটো ছফ্টৱেৰ ব্যৱহাৰ কৰা হয় এটা ছফ্টৱেৰে গোটেই বিমানখন কণ্ট্ৰল কৰি ৰাখে সেই ছফ্টৱেৰটো বহু বছৰ ধৰি আপডেটেড কৰা হোৱা নাছিল অৰ্থাৎ যি সময়ত এই বিমানখন ক্ৰয় কৰা হৈছিল সেই ছফ্টৱেৰটোৱে আছিলে এই নতুন যিবোৰ ছফ্টৱেৰ আছিল তাক সেইটো আপডেট কৰা হোৱা নাছিল এই প্ৰধান দুটা সমস্যা বৰ্তমান বিমানখনত দেখা পোৱা গৈছে যিটো কাৰণে বিমানখন এই মুহূৰ্তত ট্ৰেক কৰিব পৰা নাই কাৰণ যিটো ইমাৰ্জেঞ্চি লোকেটৰ থাকে সেই লোকেটৰ বিমানখনত নাছিলে সেই গতিকে তাক এই মুহূৰ্তলৈকে সেই বিমানখনক ক'ত আছে তাৰ কোনো সন্ধান বা সংসূত্ৰ উলিয়াব পৰা নাই বিগত দুদিন ধৰি বায়ুসেনাই হওক বা স্থলসেনাই হওক বিমানখন ক'ত আছে বা কেনেধৰণৰ আছে ক'ত আছেগৈ তাৰ সন্ধান উলিয়াবলৈ চেষ্টা কৰি আছে ইতিমধ্যে আমাৰ হাতত পোৱা তথ্য অনুসৰি P-8I বিমান যিটো আছে সেইখন তামিলনাডুৰ ওৰাকুলামৰ পৰা ইতিমধ্যে উৰা মাৰিছে সেইখনক সন্ধান ল'বৰ বাবে ইতিমধ্যে ছেটেলাইটৰ দ্বাৰাও তাক ট্ৰেক কৰাৰ ব্যৱস্থা কৰা হৈছে ক'ত আছে ছেটেলাইটৰ দ্বাৰাও যদি পৰা যায় ট্ৰেক কৰিব পৰা যায় তেনেকুৱা ধৰণৰ ব্যৱস্থাও কৰি থকা হৈছে স্পাই এয়াৰক্ৰাফ্ট পঠিওৱা হৈছে তাৰ উপৰিও হেলিকপ্টাৰ পঠিওৱা হৈছে বায়ুসেনাৰ C-130 বিমানো ইতিমধ্যে তাত মোতায়েন কৰা হৈছে এই বিমানখন ক'ত আছে তাক চাবৰ বাবে MI-17 দুখনকৈ হেলিকপ্টাৰ ব্যৱহাৰ কৰা হৈছে এই বিমানখনৰ সন্ধান উলিয়াবৰ বাবে কিন্তু সকলোতকৈ ডাঙৰ সমস্যাটো বৰ্তমান যিটো হৈ আছে যে ইমাৰ্জেঞ্চি লোকেটৰ যিটো থাকে সেই লোকেটৰ ব্যৱস্থা এই বিমানখনত নাছিলে আৰু ছফ্টৱেৰটো সম্পূৰ্ণৰূপে পুৰণা আছিলে যিটোৰ বাবে এই মুহূৰ্তলৈকে বিমানখনৰ সন্ধান উলিয়াব পৰা হোৱা নাই ঋতুস্মিন শৰ্মা হয় এটা সন্দেহৰ সৃষ্টি হৈছে যিহেতু বিমানখন যোৰহাটৰ পৰা উৰা মাৰিছিল আৰু মেচুকাৰ যিটো এডভান্স লেণ্ডিং গ্ৰাউণ্ড আছে ভাৰতীয় বায়ুসেনা বাহিনীৰ আৰু চীনৰ পৰা মাত্ৰ 29 কিলোমিটাৰ নিলগত আছে সেইটো ALG এডভান্স লেণ্ডিং গ্ৰাউণ্ড আৰু চীন সীমান্তত যিহেতু নিখোজ হৈছে আৰু এই পৰ্যন্ত তাক ট্ৰেক কৰিব পৰা নাই ট্ৰেচ কৰিব পৰা নাই এটা ৰহস্য সৃষ্টি কৰিছে আৰু ইতিমধ্যে বিভিন্ন সংবাদ মাধ্যমত সেই বিষয়টো চৰ্চা হৈছে কিন্তু হয় নিঃসন্দেহে এইটো ক'ব লাগিব ইতিমধ্যে উল্লেখ কৰিছোঁ যে পশ্চিম ছিংগা যি জিলা আছে অৰুণাচলৰ তাৰ অৰুণাচলৰ যি চীন সীমান্তত আছে তাৰ ছিগনেল গ্ৰাউণ্ড কণ্ট্ৰলৰ লগত শেষবাৰৰ বাবে এইখিনি স্থানত পোৱা গৈছিল আৰু আপুনি উল্লেখ কৰাৰ দৰে য'ৰ পৰা সন্ধানহীন হৈছে তাৰ পৰা মাত্ৰ 29 কিলোমিটাৰ দূৰত আছিল চীন সীমান্ত সম্ভাৱনা আছে যিহেতু তাৰ যি ধৰণৰ ছফ্টৱেৰ ছিষ্টেম থাকিব লাগে বা গ্ৰাউণ্ড কণ্ট্ৰলৰ লগত ব্যৱস্থা থাকিব পৰা যেনেধৰণৰ ছিষ্টেমবোৰ থাকিব লাগিছিল সেই সকলোসমূহ ছিষ্টেম সেই সকলোসমূহ ব্যৱস্থা পুৰণি হৈ গৈছিল সম্ভাৱনা আছে যে সন্দেহ ব্যক্ত কৰা হৈছে যে পথ ভ্ৰষ্ট হৈ বেলেগ ফালেও গুচি যাবগৈ পাৰে বা চীন সীমান্তটো হোৱা আছিলে সেইটোৱে এতিয়া প্ৰধান কাৰণ হৈ পৰিছে যে 48 ঘণ্টাৰ পাছতো ছেটেলাইটৰ দ্বাৰাই হওক বা অন্যান্য যিবোৰ ব্যৱস্থা কৰা হৈছে স্পাই
বিমান হওক, হেলিকপ্টাৰ হওক বা স্থল সেনা বাহিনী হওক, এই কোনেও এই বিমানখনৰ এতিয়ালৈকে সন্ধান উলিয়াব পৰা নাই। ধন্যবাদ জনাইছো আৰু আমি পুনৰ জনাইছো যে এই পৰ্যন্ত বিমানখনৰ সন্ধান উলিওৱা নাই আৰু এইখনেই সেই বিমানখন। বিভিন্ন প্ৰচেষ্টা চলি আছে, বিমানখনৰ আঁকোৱা থকাৰ কথা প্ৰমাণিত হৈছে।